পাইছা নাই? কিমান পালি? হয়ে যাব, হয়ে যাব, মেগীর কারণে ইমান পেয়ে থাকিছে। লৈ ল, হয়ে যাব। জোক এই জোক লাগিলে জোকটো এটা দিব লাগিব। বল বল বল, জোক লাগিছে নি? চাপ হৈ আৰু গছ গছবোৰ নগছকে, বল আগলে বল। হৈ গল, দাং বডি লৈ ল'লো। বল জলদি যাওঁ, বল বনাবগে লাগিব নহয়। আকৌ নাচিবি নেকি তহঁতি? বেলেগ চোলা পিন্ধি আহিবি নি? এতিয়া এই ফটা চিটা হৈ আছে ন অলপ চোলাবোৰ। অঁ ঠিক আছে, পেলালে নহ'ব নহয় এনেকে। বল বল, মেগী বনাবলে বস্তু এইবোৰে লৈছো আমি। গাজৰ লৈছো, আলু লৈছো, পিঁয়াজ লৈছো, দাংবডি আৰু গাজৰবোৰ এনেকে সৰু সৰুকে মেচিনটোত কাটি লৈছো। তাৰপা সেইকেইটা হেল্পাৰকেইটা মোক, ধেৰ হেল্পাৰ আছে মোক, হেই ভণ্টি আমি খৰি ইউজ কৰিম, কাৰণ আমি গেছ বচাওঁ, কষ্ট কৰি বেয়া নাপাওঁ। আৰু ইয়াতে বনাম, এইটো এতিয়া অকণমান ভাগি আছে, অলপ দিন পিছত ঠিক হৈ যাব। ঠিক আছে, আপোনালোকে চাওক আমি কি কি ল'লোঁ দেখালোঁ। বাকী মেগীয়ে বনাম, ভেজিটেবল মেগী চাওক আপোনালোকে, আৰু সিহঁতিয়ে বনাব চাগে। ভেজিটেবলবোৰ এনেকৈ আমি সৰু সৰুকৈ কাটি ল'লোঁ, আৰু পিঁয়াজখিনিও এনেকৈয়ে কাটি লৈছোঁ যাতে সৰু ল'ৰা ছোৱালীবোৰ এনেকৈ কৰি দিলে খায় তাহাঁতি ভেজিটেবল বুলি খাবলৈ বেয়া পায় নহয়, সেইটো কাৰণে এনেকৈ কৰি দিলে খাব তাহাঁতি। আৰু জলকীয়া আমি ব্যৱহাৰ কৰা নাই, সৰু ল'ৰা ছোৱালী আছে কাৰণে। আৰু মেগীবোৰ এতিয়া মেগী ধান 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 আমাৰ গাঁৱত এনেকুৱা মেগীয়ে পায় আৰু পাঁচ টকীয়া জুই লগাব আছে, বনাব লাগে, 2 মিনিটৰ মেগি বনি যাব। বহুত টাইম লগাবি তহঁতি, এনেকেতো বহুত দীঘল হৈ যাব ভিডিঅ'টো। ৰ এইবোৰ ফাইল নৰ'ব, তেল অলপ দি ল'লোঁ, আমি মিঠাতেল ইউজ কৰোঁ। আৰু এতিয়া পিঁয়াজখিনি লাহেকৈ ঢালিবি দেই, পুৰি বচাবি হাতে, সেইটোখিনি ঢালিবি। মেগী হে পিঁয়াজখিনি চব্জিখিনিও ঢালি দিব, পিঁয়াজ ৰঙা হোৱা কথা নাই। জুই বেছিকৈ ওলাইছে, কাপোৰটো আঁতৰ আঁতৰ তাৰ আঁতৰ অকণমান পিছল যা, পুৰিব নহয় এতিয়া মাছালাখিনি ফাল যা। তহঁতি চব্জিখিনি অলপ ভাজি ল'ম, তাৰপৰা মেগীখিনি ওপৰত দি দিম, মাছালা পেকেটবোৰ দি দিম, তাৰপৰা পানী ঢালি দিম, হৈ গ'ল মেগী।
দাদা ভোক লাগিছে নাই? হা নাই লগা, কেল নাই লগা, লাগিছে বুলি কৈ নাই লগা বুলি কৈ যে লাগিবই ন, 10:30 বাজিছে ৰাতিপুৱা, ভিডিঅ' বনোৱা সেইকাৰণে দেৰি হৈছে তহঁতে আজি খোৱা। অঁ ক, আজি নাচিবি? বাৰু নাচিবি, অঁ নাচা, ৰেকৰ্ডিং কৰিম। অঁ সোণালী, এইজনী আমাৰ সোণালী হয়, সোণালী ভণ্টি, মাইনা এজনী হয়, মাইনা হেল্ল' কৈছে, অঁ এইজনী চুনচুনি, এইজনী হেৰি ধুন, ৰাগিবলৈ নিদিব আৰু, বাকীটো জানে আপোনালোকে ভাগিবলৈ। এই মাছালাটো খালি নাই? অলপ অলপ দি দে, যোনকেইটা ফালিলি সেইকেইটা আৰু ঢালি দে, মছলাবোৰ ঢালি দিয়ক, এনেকৈ মছলাবোৰ ঢালি দিব, চাই থাকক ভিডিঅ'টো। অঁ পানীখিনি লাহেকৈ ঢালি দে, জুইটো পূৰা জ্বলি আছে, আৰু লাগিব পানী, অঁ ডুবিব লাগিব না, মেগীখিনি ডুবি মৰি যাব লাগিব পানীত, অঁ মৰি যাব লাগিব পানীত ডুবি পেলাই। চনলীয়ে খাবলৈ নাপাবি আৰু, তোক ইনেই মই ৰখাই থৈছোঁ তেনেকৈ। আঞ্জলি দে, আৰু আন, সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ সৰু সৰু কাম কৰাই ভাল লাগে। অঁ হালধি মেগীত নিদিয়ে নহয়, অঁ এতিয়া ডুবি মৰি যাব মেগীখিনি, একদম ধুনীয়া, লে নেলাগে আৰু পানী। হৈ যাব, 2 মিনিট ৰৈ দিওঁ আৰু, জুইটো ভালকৈ সোমাই, জুইটো নোমাই আছে, হৈ যাব। কি কৰিলিনো তই, কি আনিছ নন্দু? অঁ কলপাত আনিছ, প্লেটৰ ওপৰত দি ল'ম হয় নাই, যাতে প্লেটবোৰ পিছত ধুব নালাগে, আমাৰ ডিচপ'জেবল পাত এইবোৰ অসমীয়া। তেন্তে নে গৰমা গৰম মেগী ৰেডি টু চাৰ্জ, অলপ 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 দি দিওঁ ইহঁতক, আমাৰ এনেকৈ ভালকৈ কাঁহীখন টাইটকৈ ধৰিবি, আকৌ নেপাবি নহ'লে দুবাৰ, যা যা অলপ দিম ন তলত থ, অঁ ৰহ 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 ৰহ, নাই হোৱা নাই হোৱা, এইটো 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 জামুক এটা এটা চবকে দিছোঁ, এই জামুক খা, এখন স্পুন ল, স্পুন নালাগে নে হাতে খাবি, অঁ সোণালী স্পুন এখন লৈ লওঁ, যা তলত ৰামুচখন এটা ল'ব নোৱাৰ ৰহ, যা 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 হৈ গ'ল, যা আগবাঢ় আগবাঢ় আগবাঢ়, তাত বহি থাকি যা, তহঁতি ওচৰলৈ আহিব নাজানো বৰ, কিবা ছোৱালীবোৰ দেই এক্টিভ নহয় একদম, সেইটো ল চামুচ, আৰু সোণালী, অ সোণালীক জামুকটো নিদিলোঁ সেইটো কাৰণে ৰৈ আছ, ল এইটো ল, আৰু এটা ল, তই ল, অঁ সেইপিনে পা, এয়া লোৱা জামুক এটা আৰু এই চামুচ এখন লোৱা, এতিয়া খাই লোৱাচোন তোমালোকে, খাই পেলাই ৰিভিউটো কোৱা কেনেকুৱা হৈছে, চবেই বহিব লাগে মিলা প্ৰীতি, খা একদম এই মজা জেগাত বহি লৈছে খাইছে, কেনেকুৱা হৈছে ভাইটি, আহি যা আৰু দিম, কোৱা আকৌ তহঁতি কেনেকুৱা লাগিছে খাবলৈ, ভাল হৈছে নাই, অকণ অকণ খায়ে ভালেই হৈছে বুলি কৈ দিছে আৰু ন, এনেই এনেই এই বনাই যে দিছোঁ জুইত তহঁতক, খা
ঠিক আছে ভিডিওটো আজি সামৰণি কৰোঁ আমিও খাওঁ এইটো আহিলে এটা খাবলৈ ৰ'ব see you in the next video till then bye bye tata ko tata tata oi kinu sawami re salam koi deha khir khirai gol moi na janoi deha khir khirai gol moi na janoi petoloi bhat nu joa petoloi bhat nu joa What?